শান্তি আলোচনালৈ আহ্বান জুবিন গাৰ্গৰ। নিজৰ ভায়েকক মাৰি আছে এনে কাকো মৰা নাই। বিহু মঞ্চৰ পৰাই আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাক জুবিনৰ আহ্বান। কিবা এটা শান্তিৰ মাজে কিবা এটা সমাধান হওক এই ভাতৃঘাটী সংঘ। পৰেশ দা, আপুনি শান্তি আলোচনালৈ আহক। পৰেশ দাকো আহ্বান জনাইছো, কিবা এটা শান্তিৰ মাজে কিবা এটা সমাধান হওক এই ভাতৃঘাটী সংঘৰ্ষ নালাগে। অসমীয়াৰ পাহোৱাল ডেকাৰ তেজেৰে অসমৰ ভূমি ৰাঙলী হোৱা দেখি বুকু কঁপি উঠিছে জুবিন গাৰ্গৰ। এসময়ত বিহু মঞ্চৰ পৰাই মই কাকো খাতিৰ নকৰোঁ বুলি আলফা স্বাধীনকে হুংকাৰ দিছিল জুবিনে। কিন্তু সেইগৰাকী জুবিনেই আজি সাহসী আৰক্ষী বিষয়া ভাস্কৰ কলিতাৰ বুকু বুলেটে থকা সৰকা কৰা দেখি পৰেশ বৰুৱাক আহ্বান জনাইছে। অসমবাসীয়ে এতিয়া শান্তি বিচাৰিছে, আমি আৰু অসমীয়া যুৱকৰ মৃত্যু নিবিচাৰোঁ। সংগঠনৰ ল'ৰাই মৰক বা পুলিচৰ ল'ৰাই মৰক, আমাৰ ল'ৰাই মৰে কথাটো গতিকে এইটো লৈ ইমান বছৰ ধৰি এই ষ্ট্ৰাগল এটা চলি আছে। ইজনে সিজনক মাৰে, ইজনে নিজৰ ভায়েকক মাৰি আছে, আচলতে কথাটো সেইটো, বেলেগ কাকো মৰা নাই, কিন্তু সেইটো ভাতৃহত্যা হয়। চ' সেই বস্তুটো, সেই সমাধানটো, সেই বস্তুটো হ'ব নালাগে। আৰু সেইটো খুবেই দুখৰ খবৰ। আৰু ভাস্কৰ কলিতাৰ কথা মই কালি ষ্টেজতো কৈছোঁ, আমিতো ঘূৰি ফুৰা মানুহ, আমি পুলিচৰ মানুহ লগ পায়ে থাকোঁ, তাকো লগ পাইছোঁ মই। শনিবাৰে ৰহাৰ সংগীত অনুষ্ঠানৰ মাজতে পৰেশ বৰুৱালৈ এইদৰে আহ্বান জনালে জুবিন গাৰ্গে। শান্তিৰ মাজেৰেহে আলফা সমস্যাৰ সমাধান হ'ব বুলিও মন্তব্য কৰে জুবিনে। ভাতৃঘাটী সংঘৰ্ষ আমাক নালাগে, সেইটো মোৰ ফালৰ পৰা মই আহ্বান জনাইছোঁ। শান্তি লাগে, মই সংগঠনৰ ল'ৰাসকলকো আহ্বান জনাইছোঁ, পৰেশ দাকো আহ্বান জনাইছোঁ, আৰু আমাৰ পুলিচকো আহ্বান জনাইছোঁ, যাতে কিবা এটা শান্তিৰ মাজে কিবা এটা সমাধান হওক, এই ভাতৃঘাটী সংঘৰ্ষ নালাগে, নহ'লে আমি অসমীয়া জাতি নাথাকিব কেইদিনৰ পিছত। শুকুৰবাৰে ভাস্কৰ কলিতাৰ মৃত্যুৰ বাবেও বিহু মঞ্চৰ পৰাই শোক প্ৰকাশ কৰিছিল জুবিন গাৰ্গে। পিছে স্বাধীনতাৰ নামত অসমীয়াৰ তেজেৰে ফাকু খেলা পৰেশ বৰুৱাই শুনিবনে জুবিনৰ এই আহ্বান? নগাঁৱৰ পৰা নীলোৎপল বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট।